T-20 বিশ্বকাপ জয়ৰ পিছতে আজি সনেখন উপস্থিত হল টিম ইণ্ডিয়া। বাৰবাডোজৰ পৰা বিশেষ বিমানেৰে নতুন দিল্লীত উপস্থিত হয় ভাৰতীয় ক্ৰিকেট দলটো। খেল সমাপ্তিৰ পিছতেই বাৰবাডোজত প্ৰচণ্ড ঘূৰ্ণী বতাহৰ বাবে আবদ্ধ হৈ পৰিছিল ভাৰতীয় খেলুৱৈসকল। কেন্দ্ৰীয় চৰকাৰৰ তৎপৰতাত বিশেষ বিমানযোগে খেলুৱৈসকলৰ লগতে আবদ্ধ সাংবাদিকসকলকো লৈ অহা হয় স্বদেশলৈ বুলি। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অভিনন্দন জনাব টিম ইণ্ডিয়াৰ খেলুৱৈসকলক। পুৱা 11 বজাত খেলুৱৈসকলৰ সৈতে মত বিনিময় কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু অৱশেষত জল্পনা কল্পনাৰ অন্তত অৰ্থাৎ বহু প্ৰতীক্ষিত সময়ৰ অন্তত আজি T20 বিশ্বকাপ জয়ৰ পিছতেই স্বদেশত উপস্থিত হ'বহি টিম ইণ্ডিয়া। টিম ইণ্ডিয়াই যিহেতু T20 বিশ্বকাপ জয় কৰিছিল আৰু সেই যি জয় কৰিছিল ট্ৰফিটো, সেই ট্ৰফিটো আজি BCCIক অৰ্পণ কৰিব আৰু উপস্থিত হৈছেহি নতুন দিল্লীত। খেল সমাপ্তিৰ পিছতেই যিহেতু খবৰ লাভ কৰা হৈছিল বাৰবাডোজত প্ৰচণ্ড ঘূৰ্ণী বতাহৰ বাবে ভাৰতীয় খেলুৱৈসকল আবদ্ধ হৈ পৰিছিল আৰু কেন্দ্ৰীয় চৰকাৰৰ তৎপৰতাত বিশেষ বিমানযোগে খেলুৱৈসকলৰ লগতে সাংবাদিক সকলোকো আবদ্ধ হৈ আছিল আৰু সেই সাংবাদিক সকলোকো লৈ অহা হয় স্বদেশলৈ বুলি। আৰু আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টিম ইণ্ডিয়াৰ খেলুৱৈসকলক অভিনন্দন জনাব। পুৱা 11 বজাত খেলুৱৈসকলৰ সৈতে মত বিনিময় কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। T20 বিশ্বকাপত যি ট্ৰফি জয় কৰিছিল বা যি ট্ৰফি লাভ কৰিছিল টিম ইণ্ডিয়াই, সেই ট্ৰফি আজি BCCIক অৰ্পণ কৰিব টিম ইণ্ডিয়াৰ খেলুৱৈসকলে। আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ ক্ৰীড়া জগতৰ গুৰুত্বপূৰ্ণ খবৰ। যিহেতু জল্পনা কল্পনা চলি আছিল, সমগ্ৰ দেশে বাট চাই আছিল T20 বিশ্বকাপ জয়ৰ পাছতে আচলতে ভাৰতীয় দলটো স্বদেশলৈ কেতিয়া ঘূৰি আহিব। অৱশেষত আজি ঘূৰি আহিলে টিম ইণ্ডিয়া। কিন্তু দলটোৰ এই যি উভতনিৰ সময়ৰ অপেক্ষা আছিল, অপেক্ষা দেখিবলৈ পোৱা গৈছিল, নিৰন্তৰভাৱে বাঢ়ি গৈছিল। টিম ইণ্ডিয়াই বুধবাৰে যিহেতু সন্ধিয়া দিল্লী আহি পোৱাৰ কথা আছিল যদিও সেয়া সম্ভৱ হৈ নুঠিল। অৰ্থাৎ আজি অৱশেষত আজি টিম ইণ্ডিয়া স্বদেশত আহি উপস্থিত হৈছেহি। আপোনালোকক দৃশ্য দেখুৱাই আছোঁ, বৃহস্পতিবাৰে পুৱা 6 বজাত তেওঁলোকৰ বিশেষ বিমানযোগে নতুন দিল্লীত অৱতৰণ কৰা দেখিবলৈ পোৱা গৈছে। সামগ্ৰিক দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এনেদৰে টিম ইণ্ডিয়াৰ এজন এজনকৈ খেলুৱৈ বাছত উঠিছে আৰু নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে, কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় তাৰ বাবে এনেদৰে আৰক্ষী, বৃহৎ সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে। অনুৰাগীসকল আহি উপস্থিত হৈছে যিহেতু T20 ট্ৰফি প্ৰায় 17 বছৰৰ অন্তত জয় কৰিছে, অৰ্থাৎ বিশ্বকাপ ট্ৰফি 13 বছৰৰ অন্তত জয় লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পাছতে আচলতে যি বহু প্ৰতীক্ষিত সময় আছিল অন্ত পৰিছে আৰু জল্পনা কল্পনাৰ অন্তত নিজৰ নিজৰ পচন্দৰ যিকেইগৰাকী খেলুৱৈ বা অনুৰাগীসকল এনেদৰে তেওঁলোকৰ কাষত থিয় হৈছেহি। আৰু অৰ্ধ সামৰিক বাহিনীয়ে হওক বা বৃহৎ আৰক্ষী মোতায়েন কৰা হৈছে যাতে কোনো ধৰণৰ অবৰণীয় পৰিস্থিতি বা অপ্ৰীতিকৰ পৰিস্থিতিয়ে বিৰাজ নকৰে, তাৰ বাবে মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক আৰক্ষী। আৰু আজি বিয়লি 4 বজাত বিজয় ৰেলীত অংশগ্ৰহণ কৰিব টিম ইণ্ডিয়াই। আৰু আজি BCCIক অৰ্পণ কৰিব T20 ৱৰ্ল্ড কাপত বা T20 বিশ্বকাপত যি ট্ৰফি জয় কৰিছিল সেই ট্ৰফি।